নমস্কার প্রিয় দর্শক, চেতনীয় ব্লগসলে আপনাদের সকলকে স্বাগতম জানাই। মই মোৰ অনুষ্ঠান আরম্ভ কৰিছো ব্রহ্মকুমারীর সৈতে, আর ব্রহ্মকুমারীর সিস্টার বর্ণালী মোৰ লগত আছে। আর যোৱা খণ্ডত আমি কথা পাতিছিলোঁ আৰু আমি আপোনালোকক কথা দিছিলোঁ যে ব্রহ্মকুমারীর সৈতে আমি এটা অনুষ্ঠান, আমি এটা যাত্রা আরম্ভ করি, আর সেই যাত্রার আজি দ্বিতীয়টো এপিসোড। আর দ্বিতীয়টো এপিসোডত আপনার স্বাগতম জানাইছো, আর মই বিচাৰো যে মোৰ দর্শকখিনিক আপনার ধুনীয়া কথাৰে কিবা এষাৰ। নমস্কার, আপনাদের আমার প্রচেষ্টা কিমান ধুনিয়াকে আঁকোৱালি লৈছে তার বাবে আপনাদের মোৰ অন্তৰৰ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো। আশা কৰিছো আপনাদের এনেদরে আমার সহারি জনাই থাকিব। হয়, বিশেষকে মোৰ এইটো খুব ভাল লাগিছে যে যেটো আমি ফার্স্ট এপিসোড এৰিছিলোঁ মোৰ চেনেলটোৰ জৰিয়তে, তো মোৰ চেনেলৰ যিখিনি অডিয়েন্স খুব ধুনীয়াকে সহাৰি জনাইছে, বহুতে বহুত প্ৰশ্ন কৰিছে, আৰু সেই প্ৰশ্নৰ আঁৰত থাকিয়ে আমি আজি আমাৰ অনুষ্ঠানটো আগবঢ়াই নিম। কাৰণ আঁৰত থকা যিবোৰ প্ৰশ্ন আছে, সেই প্ৰশ্নবোৰ আমি মানুহৰ আগলৈ উলিয়াই আনিব লাগিব, আৰু সেই আশাৰে মই আপোনাৰ ওচৰলৈ আজিও আহিছোঁ। আৰু মোৰ প্ৰথমটো প্ৰশ্ন হৈছে, যিহেতু ব্ৰহ্মকুমাৰীজ বুলি কয়, তো ব্ৰহ্মকুমাৰীজৰ যিটো নাম, আমি প্ৰথমতে নামাকৰণটোৰ ওপৰতে যাওঁ। আৰু মোৰ প্ৰথমটো প্ৰশ্ন হৈছে যে ব্ৰহ্মকুমাৰী যিহেতু ল'ৰায়ো জইন কৰিব পাৰে, পুৰুষেও পাৰে, নাৰীয়েও পাৰে, মানে ল'ৰা ছোৱালী সকলোৱে পাৰে, তো নামটো ব্ৰহ্মকুমাৰীজ কিয় হ'ল, ব্ৰহ্মকুমাৰ বা তেনেকুৱা ধৰণৰ কিয় নহ'ল? বহুত সুন্দৰ প্ৰশ্ন। আমাৰ এই গোটেই নামটোতে আমাৰ লক্ষ্য উদ্দেশ্য বা আমাৰ ইয়াতে কি শিকোৱা হয় গোটেইখিনি ইয়াতে সোমাই আছে। প্ৰথম যদি আমি নামটোত যাওঁ, ব্ৰহ্মকুমাৰী যিটো আপুনি কৈছে, ব্ৰহ্মকুমাৰী মানে চাওক দুটা ৱৰ্ড আছে, ব্ৰহ্মা প্লাছ কুমাৰী। এতিয়া ব্ৰহ্মা মিনছ হৈছে এই সৃষ্টি এখন আমাৰ ইয়াতে স্থাপনাৰ কাৰ্য চলি আছে, মানে কি নেগেটিভ সংস্কাৰৰ ঠাইত, মোৰ যিমানখিনি নেগেটিভ সংস্কাৰ আছে সেই নেগেটিভ সংস্কাৰৰ ঠাইত পজিটিভ সংস্কাৰখিনি ইউজ কৰা, তো কি হৈ গ'ল, এটা নতুন এটা সংস্কাৰ স্থাপনাৰ নিচিনা হৈ গ'ল নহয়। তো স্থাপনাৰ কামে শাস্ত্ৰত কোৱা আছে নাম কাক দিয়া হয়, ব্ৰহ্মাক দিয়া হয়, নহয় জানো? ঠিক তেনেকুৱাকে এইটো অকণমান দীঘলীয়া হ'ব, কাৰণ মই বিচাৰোঁ যে যিহেতু মই অকণমান আপোনাক ৰখাইছোঁ, কাৰণ মোৰ দৰ্শকখিনিয়ে বিশেষকৈ বহুত প্ৰশ্ন বহুতৰ মনলৈ আহে আৰু সুধিবলৈ ধৰি লওক তেনেকুৱা কোনো মাধ্যম নাথাকে বা সুধিব নোৱাৰে, তো মই বিচাৰোঁ মোৰ দৰ্শকখিনিৰ মনত যি প্ৰশ্ন আছে সেয়া মই আপোনাৰ জৰিয়তে ব্ৰহ্মকুমাৰীৰ প্ৰতি থকা কিছুমান পজিটিভ বা কিছুমান নেগেটিভ কাৰোবাৰ মনত হয়তো আছে, তো সেইখিনি মই দূৰ কৰিব বিচাৰোঁ। নিশ্চয়, আৰু মই খুঁটি নাটি একদম ধুনীয়াকে দীঘলেই হওক, মই খুঁটি নাটিবিলাক মাৰি পেলাই আগবাঢ়ি লৈ যোৱাটোৱে মানে ময়ো ভাল পাওঁ তেনেকে। এতিয়া পুনৰাই সেই কথাটোলৈ আহোঁ, ব্ৰহ্মকুমাৰী। তো ব্ৰহ্মা হ'ব লাগিলে এজন মানুহে প্ৰথমতে এই সংস্কাৰখিনি আনি দেখুৱাব লাগিব, যাক আমি ফ'ল' কৰি তেওঁক, যেনেকৈ স্কুল এখনত এগৰাকী ষ্টুডেণ্ট থাকে, ভাল ষ্টুডেণ্ট, বেষ্ট ষ্টুডেণ্ট, প্ৰথমে নিজে সেইখিনি এপ্লাই কৰে, তেওঁক দেখি পেলাই আমি বাকীবিলাকে শিকোঁ কৰোঁ, এনেকুৱা ধৰণৰ ইয়াতেও। ফাৰ্ষ্ট আমাৰ দাদা লেখৰাজ যিজন আছিল চীন প্ৰদেশৰ, তেখেত আছিল আমাৰ নিচিনাই গৃহস্থী আছিলে, 60 বছৰ বয়সত তেওঁৰ ঘৰ সংসাৰত থকা গোটেই এক্সপিৰিয়েঞ্চখিনি আছে। কাৰণ ভগৱানে আমাৰ এখন ধুনীয়া সংসাৰ তৈয়াৰ কৰিব আহিছে, আমাক সন্যাসী বনোৱাব অহা নাই। চবতকৈ ডাঙৰ ভুল মানুহে কৰে যে ব্ৰহ্মকুমাৰী আহিলে সংসাৰ এৰায়। হয় নহয়, বহুতৰ মনত এনেকুৱা প্ৰশ্ন আহে যে ব্ৰহ্মকুমাৰী জইন কৰিলে সংসাৰ এৰিব লাগে, সংসাৰ ত্যাগ কৰিব লাগে। মই আহিম সেই পৰ্যায়টোলৈও, আহিম পিছত আহিম, আৰু যিহেতু বহুতৰে মনত বহুত প্ৰশ্ন থাকে, তো মই মোৰ প্ৰশ্নলৈ মই আহিম, কিন্তু প্ৰথমে আমি সেইটোৱে নামটো। তো এতিয়া সেই তেখেতৰ হেৰি পৰমাত্মাই আহি তেখেতক প্ৰথমে জ্ঞানখিনি দিছিলে, দি পেলাই কৈছিলে যে তুমি এইখিনি জ্ঞান জীৱনত আনি দেখুওৱা, কাৰণ আজিকালি মানুহবিলাকে প্ৰেক্টিকেল বিচাৰে, মুখেৰে কোৱা বহুত আছে এনেকুৱা কৰা সেনেকুৱা কৰা, কিন্তু যেতিয়া মই প্ৰেক্টিকেলি কামখিনি কৰি দেখুৱাম তেতিয়া মোক অনুসৰণ কৰি পেলাই জীৱনত কোনোবা আনিবৰ কাৰণে বেছি ইজি হৈ যায়। তো সেইকাৰণে দাদা লেখৰাজৰ তেখেতে পৰমাত্মাই আহি এই জ্ঞানখিনি দিছিলে, দি কৈছিলে কি তুমি এইখিনি নিজৰ জীৱনত এপ্লাই কৰা, দেখুৱা নিজৰ জীৱন পৰিৱৰ্তন কৰি। আৰু সেইখিনি সময়ত আহিছিলে 60 বছৰ বয়সৰ গৃহস্থ জীৱনৰ যিখিনি গোটেই কৰণীয় আছে তেওঁ গোটেইখিনি কৰি অভিজ্ঞতা সম্পন্ন হৈছিলে।
পরমাত্মাই আহি এই ঈশ্বরীয় জ্ঞান দিয়ার উদ্দেশ্য এইটো একোখন গৃহস্থক কলিযুগী যেটো আজি গৃহস্থ গমেই পোৱা ক'ব নালাগে কলহৰ গৃহস্থক সত্যযুগী সুন্দর আশ্রম তৈরি করা গৃহস্থ আশ্রম একো একোখন ঘর মন্দিরের নিচিনা ধুনিয়া করে তোলার উদ্দেশ্য এতিয়া ব্রহ্মা আহিল তেখেতে যেতিয়া করিলে তেখেতক করে দেখালে মানে কি তেখেত আমার পিতা সম হল নয় সেইকাৰণে প্ৰজা পিতা মানে আমাৰ পিতাৰ নিচিনা তেওঁ বেষ্ট ষ্টুডেণ্ট হৈ আমি তেওঁক অনুসৰণ কৰোঁ আৰু তেওঁক ৰেগাৰ দিয়াৰ অৰ্থে যিহেতু এই জ্ঞানখিনি প্ৰথম আনি পেলাই তেওঁ আমাক কৰি দেখুৱাইছিলে আমিতো ভাবিম ন গৃহস্থ জীৱনত সম্ভৱ নেকি এনেকুৱা এটা প্ৰশ্ন হয় আমি দেখিম যে সকলোখিনি নাতি পুতি সংসাৰৰ গোটেইখিনি থকা মানুহ এজনে যদি এই জ্ঞানখিনি আনিব পাৰিছে জীৱনত তো আমি কিয় নোৱাৰিম তো যেহেতু তেওঁক আমি দেখিছোঁ সেইকাৰণে আমি ৰেগাৰ্ড আৰু ৰেচপেক্ট দিয়া অনুসৰি তেখেতক নাম আমি প্ৰজাপিতা হিচাপে দিওঁ প্ৰজাপিতা আৰু ব্ৰহ্মা মানে কি এই গোটেই সৃষ্টিৰ আদি মধ্যৰ অন্তৰ জ্ঞানখিনি জানি নিজৰ জীৱনৰ সংস্কাৰ পৰিৱৰ্তন কৰা এই ব্ৰহ্ম মহতত্বৰ জ্ঞানখিনি জীৱনত আনা স্বয়ং ব্ৰহ্ম জ্ঞান সেইকাৰণে প্ৰজাপিতা ব্ৰহ্মা পৰমাত্মাই আহি এই জ্ঞানখিনি তেখেতক দিছিলে সেই সময়ত ভাৰতত নাৰীৰ অৱস্থা চোৱা আজিও যদি চোৱা ভাৰতত নাৰীৰ অৱস্থা কেনেকুৱা তথাপি এতিয়া বহুত ডেভেলপ তো সেইখিনি সময়ত নিশ্চয় আপুনি পঢ়িছে বিধৱাসকলৰ কেনেকুৱা অৱস্থা আছিল চুলি ঘূৰাই দিছিল বগা কাপোৰ লেতেৰাত কেনেকুৱা মন্দিৰ এইবিলাকতো ষ্টৰি আছে ন মামণি ৰয়চম গোস্বামী কিমান কিতাপ লিখিছিলে তাৰে মই পঢ়িছিলোঁ এইবিলাক যিয়ে নহয় সকলোৱে পঢ়িছে আমাৰ দৰ্শকে আৰু মহিলাৰ লগত যেনেকুৱা ধৰণৰ এটা অত্যাচাৰ এটা সময়ত হৈছিলে আমি সেইটো অৱগত আমি জানো বাৰু আৰু সেইখিনি সময়ত বহুত হৈছিলে আজিতো বহুত উন্নত হৈছে সেইখিনি সময়ত 1935ত ভাৰতত আমাৰ নাৰীৰ অৱস্থা কেনেকুৱা আৰু স্বয়ং সন্ন্যাসীবিলাকেও কয় যে নাৰী নৰকৰ দুৱাৰ আৰু কিন্তু পৰমাত্মাই জানিছিলে যদি গৃহস্থ এখন শ্ৰেষ্ঠ হ'ব লাগে যদি সমাজ এখন শ্ৰেষ্ঠ হ'ব লাগে নাৰী সবলীকৰণ হ'বই লাগিব নাৰী মানসিক আৰু বৌদ্ধিকভাৱে উন্নত হ'বই লাগিব তো সেইকাৰণে পৰমাত্মাই এই জ্ঞানৰ এই শ্ৰেষ্ঠ কলহটো তেওঁলোকৰ এই জ্ঞানখিনি সমাজত লৈ যোৱাৰ এইটো নাৰীসকলক দিছিলে স্থান দিছিলে পুৰুষো আছে আমাৰ ইয়াতে মানে নাৰীক মানে ব্ৰহ্মকুমাৰীজত নাৰীক আগস্থান দিয়া হৈছিল মানে গোটেইখিনি জ্ঞান মানে বিয়পোৱাৰ কাৰণে দায়িত্ব লয় যিটো ভব্যগব্য তেতিয়া মানুহবিলাকে কৈছে যে নাৰীৰ জ্ঞান নাৰী জ্ঞান শূন্য নাৰী নৰকৰ দুৱাৰ তো পৰমাত্মাই এক্সাম্পল কৰি দেখে যে সেই নাৰীকে মই এই সৃষ্টি পৰিৱৰ্তন কৰাৰ নতুন জ্ঞানৰ আধাৰ হিচাপে মই নাৰীক হাতত লৈছোঁ আৰু মই ক'বলৈ মই সঁচাকৈ আজিও বহুত মানে প্ৰাউড ফিল কৰোঁ এতিয়া 87 ইয়াৰ্ছ হৈছে আমাৰ 87 ইয়াৰ্ছ ইমান দীঘলীয়া এটা জাৰ্ণি গোটেই জাৰ্ণিটো আমাৰ গোটেই চিফ এক্সিকিউটিভক যিমান মানে দায়িত্ব মুখ্য দায়িত্বত আছে সকলো আমাৰ দাদীসকল দিদীসকল নাৰীয়ে মানে নাৰী প্ৰধান নাৰী প্ৰধান পুৰুষো আছে কিন্তু নাৰীক মানে সহায়ক হিচাপে পুৰুষক ৰাখিছে ব্ৰহ্মকুমাৰী মানে এইটো মডেল এটা তৈয়াৰ কৰিছে পৰমাত্মাই যে আহিব লগা সময়ত পুৰুষ আৰু নাৰী সমান এজনে আনজনক ৰেচপেক্ট দিব পুৰুষেও নাৰীক ৰেচপেক্ট দিব নাৰীয়েও পুৰুষক ৰেচপেক্ট দিব মানে আমাৰ বেহেনসকলে বা মাতাসকল বেহেনসকলে জ্ঞানৰ হেৰিত থাকে আৰু ভাইসকলে বেকবোন হিচাপে থাকে কাৰণ ভাইও আমাৰ জৰুৰী ভাই নহ'লেও নহয় ঈশ্বৰীয় সন্তান সেইকাৰণে আমি ভাই আৰু বেহেন বুলি কওঁ মানে সকলোৱে যিহেতু ঈশ্বৰৰ সন্তান আৰু আৰু এইখিনিতে এটা কথা যে যিহেতু ঘৰ এখন যদি ঘৰ এখন মানে খুব ধুনীয়াকৈ ঘৰখন মানে সজাই পৰাই ৰখাৰ দায়িত্ব সদায় নাৰীগৰাকীৰে হয় আৰু এখন ঘৰ যিহেতু ব্ৰহ্মকুমাৰীয়ে বিচাৰিছে যে মানে এখন সুখৰ ধুনীয়া সংসাৰ আৰু পৃথিৱী মানে শান্তিময় পৃথিৱীখনত ধৰি লওক ধুনীয়াকৈ সজাই পৰাই ৰাখিবৰ কাৰণে নাৰীকে আগস্থান দিয়া হৈছে নাৰী চাবা নাৰীৰ গৰ্ভতেতো শিশু এটা আহে হয় পুৰুষজনে প্ৰতিকলম দিয়ে কিন্তু নাৰীৰ গৰ্ভতে গোটেইখিনি শিকে আনকি আপোনাৰ একদম ডাঙৰ সৰুৰ পৰা ডাঙৰ হোৱালৈকে গোটেইখিনি কোনে দিয়ে নাৰীয়ে দিয়ে আৰু যদি চোৱা যায় এখন ঘৰৰ পৰা এখন সমাজ হয় গাঁও হয় গাঁৱৰ পৰা কি হয় দেশ এখন হয় এনেকুৱা কেনেকুৱাকৈ বাঢ়ি যায়
বীজটো কোন ঘৰ এখনত, তো ঘৰ এখনত যদি একোটা একোটা সন্তান যদি শ্ৰেষ্ঠ মানে বৌদ্ধিক জ্ঞান সম্পন্ন যদি ওলায়, আমাৰ ভাৰতখন কেনেকুৱা আছে, ভাৰত ক'ত, গোটেই পৃথিৱীখন ধুনীয়া হ'ব সঁচা। একচুৱেলি মানুহৰ মানে মাইণ্ডটো মেইন পিউৰিফাই কৰিব লাগে, মানুহৰ মগজুতে সকলো বেয়া হওক ভাল হওক গোটেইখিনি থাকে, তো যদি আমি মগজুটো ধুনীয়া কৰি ৰাখিব পাৰোঁ, মানুহৰো ধুনীয়া কৰাব পাৰোঁ, তেতিয়াহ'লে ডেফিনেটলি খুব ধুনীয়া এখন পৃথিৱী মানে গঢ়িব পাৰিব। হয়, আপোনাক বহুত বহুত ধন্যবাদ, আমাৰ ইমান ধুনীয়া প্ৰশ্নটোৰ ইমান ধুনীয়াকৈ উত্তৰটো দিলে, যিহেতু বহুতৰে মনত আছিল চাগে। কিন্তু এটা কথা যে ব্ৰহ্মকুমাৰীয়ে, মই জনাত ব্ৰহ্মকুমাৰীয়ে কেতিয়াও কাকো কোনো ৰেষ্ট্ৰিকশ্যনছ নিদিয়ে, নিদিয়ে কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যনছ। আচ্ছা, আৰু এটা কথা এইখিনিতে মই আপোনাক ৰখাইছোঁ, নামটোৰ দুটা হৈছে আৰু বাকী দুটা বাকী থাকে, সেইখিনিও কমপ্লিট কৰোঁ নেকি, নহ'লে আকৌ কুৱেশ্যন আহি যাব। ঈশ্বৰীয় বিশ্ববিদ্যালয়, অ'কে, হ্যাঁ, ঈশ্বৰীয় মিনছ কি, প্ৰজাপিতা ব্ৰহ্মকুমাৰী, এইখিনিতো আপোনালোকে নিশ্চয় বুজি পালে, ঈশ্বৰীয় বিশ্ববিদ্যালয় মিনছ কি, এইখন কোনো মনুষ্যই কৰা বিশ্ববিদ্যালয়, বহুতে ভাবে ইয়াত কোনোবা গুৰু আছে নেকি, কোনোবা মনুষ্যৰ নিচিনা হেৰি আছে নেকি, নহয়, এইখন স্বয়ং ঈশ্বৰ পৰম পিতা পৰমাত্মাই স্থাপন কৰা বিশ্ববিদ্যালয়, সেইকাৰণে ঈশ্বৰীয়। আৰু বিশ্ববিদ্যালয় মানে কি, ই ধৰ্মৰ ঊৰ্ধত, সকলো পৃথিৱীৰ সকলো জেগাতে আছে, আৰু এইখন স্কুল হয়, ইয়াতে কি শিকোৱা যায়, সংস্কাৰ পৰিৱৰ্তনৰ কথা শিকোৱা যায়, সেইকাৰণে গোটেই বিশ্বতে আছে কাৰণে বিশ্ববিদ্যালয়, আৰু সকলো ধৰ্মৰ মানুহে ইয়াতে আহিব পাৰে, আমাৰ ধৰ্মৰো ঊৰ্ধত, এটাই ধৰ্ম আমাৰ সেইটো হৈছে শান্তি মনুষ্যৰ ধৰ্ম, সেইটো কেনেকৈ বিয়পাব লাগে, সংস্কাৰ কেনেকৈ পৰিৱৰ্তন কৰিব লাগে, আমাৰ ইয়াতে সেইটোতে ফকাচ হোৱা যায়। খুব ধুনীয়া কথা, আৰু যিহেতু জাতি ভেদ একোৱেই নাথাকে, সকলো জাতিৰ কাৰণে, সকলো মনুষ্যৰ কাৰণে, এইখন গোটেই বিশ্বৰ মনুষ্যৰ কাৰণে মানে এই বিশ্ববিদ্যালয়খন আছে, সকলোৱে ইয়াত আহি নিজৰ যিখিনি মনৰ বা মগজুৰ যিখিনি মৈলা আছে সেইখিনি অঁতৰাই এখন খুব ধুনীয়া সমাজ বা পৃথিৱী এখন আমি গঢ়িব লাগে, আমি সকলোৱে সেইটো চেষ্টা কৰিব লাগে। আৰু কিন্তু যিহেতু এটা সংস্থা, যেনেকৈ আজি আপুনি ব্ৰহ্মকুমাৰী আমি কথা পাতি আছোঁ ইয়াত, বা তেওঁ ব্ৰহ্মকুমাৰীৰ লগত আমি এটা যাত্ৰা আৰম্ভ কৰিছোঁ, ঠিক তেনেকৈ আৰু বেলেগ বেলেগ ধৰণৰ সংস্থা আছে যোনে জ্ঞান মাৰ্গ দেখুৱায় বা এনেকৈ ধুনীয়া পৃথিৱী এখন গঢ়িব লাগে, তেওঁলোকেও তেনেধৰণে কথা কয়। চ' মই ইয়াত এটা বস্তুৱে জানিব বিচাৰোঁ, যিহেতু মোৰ দ্বিতীয় প্ৰশ্নটো এইটো আছিল যে ৰেষ্ট্ৰিকশ্যন, ইয়াত কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাথাকে বুলি মই জানো, হয়নে বাৰু? হয়, এইটো হৈছে জ্ঞান মাৰ্গ, এটা হৈছে ভক্তি মাৰ্গ, দুটা মাৰ্গ আছে, আৰু এইটো হৈছে জ্ঞান মাৰ্গ। জ্ঞান মিনছ সমজ, সমজ মিনছ বুজা পৰা, জানি বুজি কৰা, তো যিটো মই বুজি কৰিম, জানি কৰিম, না তাত ৰেষ্ট্ৰিকশ্যন থাকিব, না তাত ফৰ্চ থাকিব, বহুত ডাঙৰ কথা, বহুত ডাঙৰ কথা হয়, যিহেতু জানি জানি নিজে জানি ল'ব লাগিব ন প্ৰথম, আৰু যিহেতু মানে অল্প শিক্ষা ভয়ংকৰী বুলি কোৱা হয়, তো ইয়াত এনেকুৱা মই মোৰ একচুৱেলি বহুতখিনি মেছেজো আহিছিলে, মানে মোলৈ মানুহে প্ৰশ্নও কৰিছিলে যে বহুত বহুত বেলেগ বেলেগ ধৰণৰ প্ৰশ্ন আহিছে, আৰু ভাল লাগিছে এইটোৰ কাৰণে যে আপোনালোকে আমাক আদৰি লৈছে, আৰু মোৰ চেনেলটোৰ জৰিয়তে আপোনালোকে জানিব বিচাৰিছে যে ব্ৰহ্মকুমাৰীৰ মেইন ধৰি লওক তেওঁলোকৰ মটিভটো কি, তেওঁলোকে কেনেধৰণে কি কৰি আছে, তো মই গোটেইখিনি আপোনালোকক জনাই থাকিম, আৰু আপোনাৰ থ্ৰুৰে মই জনাই থাকিম, কাৰণ আপুনি মোৰ লগত এই যাত্ৰাত মোক ছাপৰ্ট কৰিব লাগিব। আৰু যিহেতু ৰেষ্ট্ৰিকশ্যনৰ কথা ইয়াত নাই বুলি ক'লে, কিন্তু মোক এটা প্ৰশ্নত সোধা হৈছিলে যে ব্ৰহ্মকুমাৰী জইন কৰাৰ পিছত আপোনালোকৰ সাতদিনীয়া এটা কোৰ্চ থাকে, আৰু সাতদিনীয়া কোৰ্চটোত সাধাৰণতে মাছ মাংস মানে যিটো আমিষ, এটা নিৰামিষ এটা আমিষ, তো নিৰামিষ যিখিনি নিৰামিষ মানে সেইখিনিতো বাৰু ঠিকে আছে, কিন্তু যিখিনি আমিষ মানে ধৰি লওক মানে মাছ মাংস বা তেনেকুৱা ধৰণৰ ডেইলি যিখিনি খাই থাকে, নৰ্মেল ডেইলি লাইফত যোনে যি খায়, সেইবোৰ বস্তু ত্যাগ কৰিবলৈ দিয়া হয় নেকি, বা মানে কোনো ফৰ্চ আকাৰে, বা ধৰি লওক যে ব্ৰহ্মকুমাৰী জইন কৰিলে আপোনালোকে এইটো ত্যাগ কৰিব লাগিব, তেনেকুৱা ধৰণৰ কিবা ৰেষ্ট্ৰিকশ্যনছ আছে? প্ৰশ্ন মানে কি, আমাৰ সাতদিনীয়া কোৰ্চ যিহেতু হয়, এইটো এটা পাঠ্যক্ৰম হয়, ইয়াত এটা ডিউৰেশ্যন থাকে, তো যিখিনি আছে আমি এনটো মানে যেনে স্কুল এখনত ফাৰ্ষ্ট প্ৰথম শ্ৰেণীৰ পৰা একদম লাষ্টত বিশ্ববিদ্যালয়লৈকে গোটেইখিনি থাকে ন, তো সাতদিনীয়া পাঠ্যক্ৰমটো সেনেকুৱা, আমি প্ৰথম শ্ৰেণীৰ পৰা একদম বিশ্ববিদ্যালয় যিটো একদম টপ মষ্ট লেভেলটোলৈকে গোটেইখিনি সাতদিনৰ ভিতৰতে কাভাৰ কৰি দিব লাগে। এতিয়া কথাটো হৈছে কি, এইটো এটা জাৰ্ণি হয়,
আৰু যদি আমি এইটো চাওঁ মাছ মাংস এৰাবা আমিষ, এতিয়া যদি আমি ধৰক আজি যদি যোনে চাই আমিষ আৰু নিৰামিষ যোনে চাই, আপোনালোক সকলোৱে জ্ঞানী, ইউটিউব চাব, য'তে হ'লেও আপোনালোকে জানিব যে আমাৰ মানুহৰ শৰীৰটো আমিষৰ কাৰণে নে নিৰামিষৰ কাৰণে, নিৰামিষ খালে আমাৰ শৰীৰটো বেছি সুস্থ হৈ থাকে নে আমিষ খালে, সেইটোতো আপোনালোকেই জানে। আৰু এইটো আপোনালোকৰ ওপৰতে মই এৰি দিছোঁ, এইটোত মই কোনো কণ্ট্ৰভাৰ্চিত যাবও বিচৰা নাই। কথাটো হৈছে কি, যিটো ভাল সেইটোতো ডেফিনেটলি আমি ফ'কাছ কৰামেই। এতিয়া কথাটো হৈছে কি, মই ব্ৰহ্মকুমাৰী জইন কৰিলে সেইটো জইন কৰাৰ দিনাই এৰিম নেকি? ডাঙৰ কথা, সেইটো ডাঙৰ কথা। কাৰণ কিয়, পটককৈ জইন কৰিয়ে মানুহে এটা যেতিয়া এটা অভ্যাসত থাকে সেই অভ্যাসটো এৰোঁতে মানুহৰ সময় লাগে। সম্ভৱ নেকি? চাব, আমি ইয়াতে আহিছে, আমাৰ এখন বিশ্ববিদ্যালয় হৈছে সংস্কাৰ পৰিৱৰ্তনৰ বিশ্ববিদ্যালয়। এতিয়া চাব, যিকোনো সংস্কাৰ আমাৰ সকলোৰে, ইভেন মোৰোতো আছিলে, মই এটা জাৰ্ণিত আছোঁ এতিয়াও, মই এনেকুৱা নহয়, ময়ো এটা জাৰ্ণিত আছোঁ। মই সেইকাৰণে নিজৰ অনুভৱবিলাক, অনুভৱৰ আধাৰতে সকলো আপোনালোকক ক'বলৈ মই ভাল পাওঁ, ফ'ৰ্চ নহয়, মোৰ নিজৰ অনুভৱৰ আধাৰত। তো ইমান দিনে মই সৰুৰ পৰা ডাঙৰ হৈছোঁ মাছ মাংস খাই, একেদিনাই জ্ঞান লৈছোঁ, আজি মই জানিলোঁ যে মই এৰিব লাগিব, মই আজিতে এৰিব পাৰিম। আৰু চাপোজ মই আজিতে ফ'ৰ্চফুলি এৰিলোৱে, মোৰ মনত খুব ইচ্ছা হৈ আছে, খাব লাগিছে খাব লাগিছে, সেইটো জানো এৰা নহ'ব। কাৰণ কিয়, ভক্তিৰ কাৰণে মনৰ পৰা আহিব লাগিব, এইটো জ্ঞান মাৰ্গ, ভক্তি মাৰ্গ। ভক্তিত হয়তো ফ'ৰ্চ থাকিব পাৰে যে তুমি আজি পূজা কৰিবা, আজি খাব নোৱাৰা, মৰি পৰি হ'লেও তুমি নোৱাৰা, কিন্তু এইটো জ্ঞান মাৰ্গ। প্ৰথমতে নিজক জানি ল'ব লাগিব যে কিয় বস্তুটো এৰিব লাগে, আৰু এৰিব লগা হ'লে মই কেনেকৈ এৰিম, একেদিনাই লাহে লাহে গ্ৰেজুৱেলি, মানে একচুৱেলি আপুনি এইটো ক'ব বিচাৰিছে যে জ্ঞানটো বাঢ়ি থাকিলে আপুনি গোটেইখিনি বস্তু জানি থাকিব, আৰু জানি থাকিলে সেইটো মানে এটা এটা পদত আপুনি বস্তুটো গম পাই গৈ থাকিব, কি আপোনাৰ কাৰণে জৰুৰী বা কি আপোনাৰ কাৰণে ইউজফুল আৰু কি ইউজফুল নহয়, এইটো এটা জাৰ্ণি। আপুনি প্ৰথম ফ'কাছ কৰক, মাছ মাংস খোৱা নোখোৱা, এইটো ফ'কাছ আমি ক'ত কৰিব লাগে, ইয়াতে ফাৰ্ষ্ট লেচনেই আমাৰ কি, মই কোন হয়, মোৰ মাজৰ ভিতৰত কি কি পজিটিভিটি আছে, ফাৰ্ষ্ট লেচনেই হৈছে মোৰ নিজক জনাটো, মোৰ ইনাৰ ছেল্ফক জনাটো, মোৰ ভিতৰক জনাটো। যেতিয়ালৈকে মই মোৰ ভিতৰক নাজানিম, জ্ঞানখিনি বুজি নাপাম, এই বাহিৰৰ এইবিলাকত ইমান ফ'কাছ কৰিব, এইকাৰণে ইমবেলেঞ্চ হৈ যায়, আৰু সেইকাৰণে এই ইমান শ্ৰেষ্ঠ জ্ঞানখিনি বহুতে এৰি গুচি যায়। তাৰমানে মানে এইকাৰণে মই সুধিবলগীয়া হ'ল, কাৰণ মই মাজতে লগ পাইছিলোঁ কিছুমান মানুহ, আৰু বহুতে মেছেজো কৰিছিলে যে আমি ব্ৰহ্মকুমাৰী কৰিছিলোঁ, মানে শিকিছিলোঁ, জ্ঞান লৈছিলোঁ, সাত দিনৰ কোৰ্চ কৰিছিলোঁ, কিন্তু তাত অকণমান যেনে মাছ মাংস নাখাব বা এনেকুৱা ধৰণৰ আপোনালোকে এৰি দিয়ক, এনেকুৱা ধৰণৰ কিছুমান এটা অকণমান ফ'ৰ্চফুলি কিছুমান বস্তু হোৱাৰ নিচিনা হ'ল। তো তেওঁলোকে কি কৰিলে, তেওঁলোকে কিন্তু এটা কমেণ্ট দিছে যে মেডিটেশ্যনখিনি খুব ধুনীয়া হয়, আৰু মই আপোনালোকক ক'ব বিচাৰিম যে আমি আগৰ পৰ্যায়লৈ আমাৰ এই যাত্ৰাটো মেডিটেশ্যনৰ থ্ৰুৰেও লৈ যাম, আপোনালোকে আমাৰ থ্ৰুৰে মেডিটেশ্যনো কৰিব পাৰিব আৰু মেডিটেশ্যন ঘৰত বহিয়ে কৰিব মানে পাৰিব, কাৰণ ব্ৰহ্মকুমাৰী জইন কৰক বা নকৰক, কিন্তু ইউটিউব চেনেলৰ জৰিয়তে চেতনীয় ব্লগছৰ লগত আপোনালোকে এই যাত্ৰাত গৈ থাকক আৰু ব্ৰহ্মকুমাৰীৰ জ্ঞানখিনিও লৈ থাকক, মেডিটেশ্যনো কৰি থাকক, আৰু আপোনাৰ পৰা ধুনীয়া ধুনীয়া কথাখিনিও শুনি থাকিম। গতিকে মোৰ মানে প্ৰশ্নটো এইটোৱে সেইকাৰণে আছিলে যে সেই বাই ফ'ৰ্চ বুলি নহয়, মানে এটা প্ৰেছাৰ দিয়া হয় যে মাছ মাংস এৰিব লাগিব, খাব নালাগে, তেতিয়া জ্ঞানটো পূৰা নহ'ব, এনেকুৱা ধৰণৰ, তো একচুৱেলি কোনো ধৰণৰ তেনেকুৱা হেৰি নাই। প্ৰথম জ্ঞান যেতিয়া মই বুজিম, প্ৰথম যেতিয়া মোৰ ইনাৰ ছেল্ফটো ডেভেলপ হ'ব, পজিটিভিটিটো ডেভেলপ হ'ব, তেতিয়া নিগেটিভ বস্তুবিলাক মই অট'মেটিক এৰিম। আমাৰ ইয়াতে আহোঁতে এইটো উদাহৰণ আছে, বহুত ড্ৰিংক কৰা মানুহ আছিল, চেইন স্মকাৰ আছিল, কিমান ভাই বেহেন এনেকুৱা আছিল, ভাই আছিল, ৰাস্তাত পৰি থকা ভাই আছিল, তো একেদিনাই ড্ৰিংকছ এৰা নাই নহয়, পাৰিব জানো, লাহে লাহে প্ৰথম জ্ঞানত আহিছে, ড্ৰিংকছ কৰিও আছিলে, জ্ঞানত আহিছে, জ্ঞানখিনি ভিতৰত লৈছে, অকণমান নিজৰ ওপৰত কাম কৰিছে, তো ষ্টেপ বাই ষ্টেপ জাৰ্ণি এইটো। তেনেকৈ যাওঁতে যাওঁতে এটা সময়ত নিগেটিভবিলাক, যেতিয়া মোৰ ইনাৰ ছেল্ফটো জাগ্ৰত হয়, যেতিয়া মোৰ পজিটিভিটি শক্তিটো জাগ্ৰত হয় নহয়, এই বাহিৰত যিবিলাক নিগেটিভ বস্তুত মই আসক্ত হৈ আছোঁ, অট'মেটিকলি কষ্ট কৰিব নালাগে। জ্ঞান মাৰ্গটো সন্যাস মাৰ্গ নহয়, এটা হৈছে সন্যাস মাৰ্গ যিটো ফ'ৰ্চফুলি কৰে আৰু কষ্ট পায় বহুত, জ্ঞান মাৰ্গটো হৈছে জানি বুজি নিজক যেতিয়া পজিটিভিটি ইনাৰ ছেল্ফটো আমি ডেভেলপ কৰিম, অট'মেটিকলি মই ভিতৰি ভিতৰি সেই নিগেটিভৰ পৰা যেন মই কাট হৈ আহিছোঁ, সেইটোত মই একো কাম, মই নিগেটিভৰ ওপৰত একো কাম কৰিব নালাগে,
সবচেয়ে ডাঙর কথা। মানে নেগেটিভ সংস্কার এড়ার কারণে এই মোট বেয়া সংস্কার, এই মানে খাব লাগিব, এই মানে খাব নালাগে, মাছত মুখ দিব নালাগে, মাংস এইট আমি একো কাম করব নালাগে। কাম করব লাগে নিজের ভিতর, জ্ঞানখিনি লৈ থাকক, বুঝি থাকক, আহি থাকক, মেডিটেশন করে থাকক, খাইও থাকক, অটোমেটিকলি আপনার মনে এদিন কব, কারণ ময়ো নিজে অনুভবী, ময়ো সংসারত থাকা মানু, আপনার নিজে এদিন মনে কব যে আজি কি ভাল কি ভাল কি বেয়া, এই মানে এটা খাওয়া পাতত মানে নিজেই নিবিচার। আর যদিনাই আপনার সেই অনুভব হব যে মানে নিজে এই খাওয়া পাতত নিবিচার, অটোমেটিকলি গুছি যাব। আর সেইটাই হয়েছে জ্ঞান মার্গেরে নেগেটিভিটিক বিজয় করা, বুঝি পাইছে? নেগেটিভিটি সংস্কার অতরুয়া, এটা বহুত ধুনিয়া প্রসেস, কিন্তু অকমান সময় লাগিব। আৰু ভুল কনসেপ্ট মই কিন্তু মানে এইটাই কব বিচাৰো মোৰ দৰ্শকখিনিক আৰু লগতে সকলোকে যোনে যোনে এই অনুষ্ঠানটো চাই আছে, যিহেতু ব্রহ্মকুমারীয়ে কোনো ধরনের রেস্ট্রিকশন নিদিয়ে আৰু জ্ঞানেৰে লোৱা মার্ক কেতিয়াও ভুল হব নোৱাৰে। আৰু জ্ঞান সম্পন্ন যেতিয়া এজন মানুহ হয় তেতিয়া তেওঁ নিজেই জানে যে তেওঁৰ কাৰণে কি ভাল, তেওঁৰ কাৰণে কি বেয়া। আৰু ব্রহ্মকুমারীয়ে আমাক সেইটোৱে শিকায় যে আমি পজিটিভিটি কেনেকে আনো আৰু নেগেটিভিটিটো আমি কেনেকে দূৰ। খুব ধুনিয়াকে ধৰিছে আপুনি, হয় জ্ঞান মার্গে নিজে শিকায় আপনার কারণে কোনটো ভাল কোনটো বেয়া কোনটো বেয়া। আৰু লগতে জ্ঞানৰ লগতে ইয়াতে যোগ, যেটো মেডিটেশন, এই সর্বোচ্চ সত্তার লগত কানেকশন, এটা জানিব যে মই কোনটো মোৰ কাৰণে বেয়া, কোনটো মোৰ কাৰণে ভাল। হ্যাঁ, এইখিনি কৰতেও কি লাগিব, আজি মানুহে জানে মোৰ কাৰণে এই বস্তুটো বেয়া, তথাপি মানুহে এৰিব নোৱাৰে। কিয় এৰিব নোৱাৰে? এৰিবৰ কাৰণে কি লাগিব? ইনাৰ পাৱাৰ লাগিব। বেচাৰা মোৰ বেয়া লাগে, মই যেতিয়া দেখো বাইদেউ আমি লগ পাওঁ নহয়, বাইদেউ জানো এই শিখৰটো খাব নালাগে, কিন্তু এৰিবৰ কাৰণে শক্তি লাগিব ন? এই শক্তিটো ক'ৰ পৰা পাব আপোনালোকে? এই সহজ ৰাজযোগৰ দ্বাৰা। সেইকাৰণেতো দুটা বস্তু পৰমাত্মাই আনিছে, এটা হৈছে জ্ঞান, মোৰ কাৰণে কোনটো ভাল, মোৰ কাৰণে কোনটো বেয়া জানিলোঁ, এতিয়া সেইটো এৰিবৰ কাৰণে মোক কি লাগিব, এটা এনাৰ্জি লাগিব, শক্তি লাগিব। আৰু সেই শক্তিটো ক'ৰ পৰা হ'ল? ৰাজযোগৰ। খুব সুন্দৰ, ইমান ধুনীয়া সুন্দৰ জ্ঞানখিনি যে ভগৱানে আনিছে, শ্ৰেষ্ঠ শিক্ষক, বেষ্ট অফ বেষ্ট টিচাৰ। মই কওঁৱেই, সদায় কওঁ যে তোমাৰ নিচিনা যিজন ভগৱান শিক্ষক হৈ আহে তেওঁলোকৰ কোনোবা বেষ্ট টিচাৰ আছে, তেওঁ যিটো ৱে ল'ব। কিন্তু খালি আমাৰ কি হৈ যায় জানে, এই মাজতে অকমান ভুল হৈ যায়, ভুল মানে হয়তো অকমান মিসকনসেপ্ট হৈ যায়, মানে ধৰি লওক হয়তো তাকে মই আপোনাক অকমান আগতে কৈছিলোঁ, তেওঁ যিটো ৱে, তেওঁ যিটো ৱে বুজাব আহিছে সেই বস্তুটো আমি হয়তো বুজি পোৱা নাই। যেতিয়া মই তেওঁ যিটো ৱে আমাক বুজাব আহিছে, আমাক সংস্কাৰ পৰিৱৰ্তন কৰিব আহিছে, সেইখিনি যদি মই জানি বুজি সেনেকৈ লওঁ নহয়, মোৰ তাত প্ৰেছাৰ নপৰে সংস্কাৰ কৰিব। আৰু ছেকেণ্ড কথা হৈছে কি, যিহেতু মই অকণমান আগতে কৈছিলোঁ যে অল্প শিক্ষা ভয়ন কৰি, তো হয়তো এনেকুৱা বহুত আছে যোনে অলপ শিকিলে কিবা এটা নেগেটিভিটি মাইণ্ডত লৈ ল'লে আৰু সেই বস্তুটোকে বিয়পাই আছে, ধৰি লওক সেইটো আপোনালোকৰ সংস্থাৰো কোনোবা হ'ব পাৰে, মানে যোনে ধৰি লওক অলপমান শিকিলে কিন্তু ধৰি লওক বস্তুটো ভালকৈ বুজি নাপালে, কিন্তু তেওঁ যিখিনি শিকিলে সেইখিনি তেওঁ তেনেধৰণে দি আছে আৰু তাত মানুহে কিবা এটা নেগেটিভিটি পাইছে। নিশ্চয় নিশ্চয় সেইটোৱে হৈ আছে। আৰু আমাক পৰমাত্মা ইভেন ডেইলি যিটো আমি সহজ জ্ঞান আমাৰ পাঠ হয় ন, ডেইলি আমি পঢ়োঁ, পৰমাত্মাই কয় তুমি প্ৰথম জ্ঞানখিনি নিজৰ জীৱনত ধাৰণ কৰা, তাৰপিছত তুমি বিয়পোৱা। যিটো ব্ৰহ্মা বাবা, যিটো দাদা লেখৰা, যিটো আৰম্ভণি প্ৰজাপিতা বুলি আমি যি ক্ষেত্ৰত সন্মান দিওঁ, তেখেতে প্ৰথম নিজৰ তাত এপ্লাই ফাৰ্ষ্ট কৰিছিলে, কৰাৰ পিছত বেলেগক দিব গৈছিলে, সেইকাৰণে আজি ধুনীয়াকৈ দিব পাৰিছে। এতিয়া চাব, আপোনালোকক মই এই জ্ঞানখিনি দিছোঁ, মই অকল শুনিছোঁ, নিজৰ জীৱনত এপ্লাই কৰা নাই, তেতিয়া মই আপোনালোকক কেনেকৈ দিম? নিজৰ যি মন যায় তেনেকৈ দিম ন? কিন্তু যদি মই এপ্লাই কৰিছোঁ, মই অনুভৱী হৈছোঁ, কেনেকৈ মই এৰিছোঁ এই বস্তু, সেইকাৰণে মই আজি আপোনালোকক সেই অনুভৱৰ আধাৰত আপুনি বুজাব পাৰিছে। সেইটোৱে পৰমাত্মাই কয় যে প্ৰথম তুমি জ্ঞানখিনি নিজে জীৱনত তাৰে পিছত তুমি বেলেগক দিয়া, কিন্তু ভুলটো সেইটোতে হৈ যায়, নিজে ধাৰণ নকৰোঁ, বেলেগক দিব যাওঁ। সঁচা, সেইখিনিতে খুব ধুনীয়া কথা আপুনি ক'লে, যিহেতু নিজে আয়ত্ত কৰিব লাগে। আৰু মই মোৰ চেনেলৰ থ্ৰুৰে সকলোকে এইটোৱে অনুৰোধ যে আপোনালোকেও আমাৰ যোগেৰে হওক বা ব্ৰহ্মকুমাৰী জইন কৰিয়েই হওক বা যেনেকৈ নহওক জ্ঞানখিনি আয়ত্ত কৰিবলৈ শিকক। আৰু মই এইখিনিতে ৰখাইছোঁ, মই যিমান সম্ভৱ চেষ্টা কৰিম, কাৰণ মই দেখিছোঁ এই মোৰ এইটো যিটো স্পিৰিচুৱেল জাৰ্ণি, মোৰ দীঘলীয়া জাৰ্ণি, আজি 15-16 বছৰ হ'ল মোৰ, তো মই আহিছিলোঁ কিন্তু এই কেনেকৈ জানা, চাওঁ মানুহেতো বহুত নেগেটিভ, ময়ো শুনিছিলোঁ, চাই লওঁ, মই বেলেগৰ কথা কোৱা নাই, মই এক্সপিৰিয়েঞ্চ কৰি চাই লওঁ,
যদি বেয়া লাগে মই গুছি আহিম, যদি ভাল লাগে মই কন্টিনিউ কৰিম। আজি সেই মানুহজনীয়ে আজি ইমান বছৰলৈকে জাৰ্ণি কৰিছোঁ আৰু কৰায়ো আছোঁ বেলেগকো, ভগৱানে এইটো মোক হেৰি দিছে, মই নিজে নহয় নিমিত্ত বনাইছোঁ আৰু আপোনাৰ লগত মিলি আমিও এটা জাৰ্ণি আৰম্ভ কৰিছোঁ। তো এইখিনি মই প্ৰথমে আমি ফলো কৰোঁ, যিজনক বাবাই ৰাখিছে, পৰমাত্মাই ৰাখিছে যিজনক, দাদা লেখৰাজ যিজন ব্ৰহ্মা বাবা বুলি তেখেতক আমি হেৰি কৰোঁ, তেখেতে নিজৰ জীৱনত আনিছিলে এইখিনি, মই তেখেতক চাইছোঁ, তেখেতে গৃহস্থ জীৱনত থাকি কেনেকৈ বস্তুবিলাক আনিছিলে, প্ৰেক্টিকেলি কেনেকৈ আনিছিলে, নিজে কেনেকৈ ধাৰণ কৰিছিলে, তো ইজি হৈ যায় বস্তুবিলাক। হয়, মানে আজিকালি লাইফত মানুহৰ বহুত টেনশ্যন আৰু মানুহৰ মানে মই সদায় কৈছোঁ যে শান্তি লাগে, সকলোকে শান্তি লাগে। আপোনাৰ দৰে মোৰ এই চেনেলটোৰ যোগেৰে আমাৰ দৰ্শকখিনিক আমি যিমান পাৰোঁ শান্তি বিয়পাবলৈ চেষ্টা কৰিম, আৰু হয়তো আপুনি কিবা কওঁতে ভুল হ'ব পাৰে বা মই কিবা সোধোঁতেও ভুল হ'ব পাৰে, তো সেইটো কোনেও যাতে মানে বেছি মনত লগাই নলয়। আমি কাকো ভুল বা শুদ্ধ বুলি ক'ব যোৱা নাই, যিহেতু এটা মানে এটা জাৰ্ণি, জাৰ্ণিটোত কেতিয়াবা ওপৰ তল হৈ যায় গোটেইখিনি, মানে আমি নিজৰ বুলি, আপুনিও আমাৰ নিজৰ, আমিও আপোনাৰ, আৰু মোৰ দৰ্শকখিনি মোৰ নিজৰ, কাৰণ তেওঁলোকৰ অবিহনে আমাৰ এইটো কোনো মূল্য নাই আমি এই বস্তু মানে অনুষ্ঠানটো কৰাৰ। তো আমাৰ এই জাৰ্ণিত আপোনালোকে সদায় আগবাঢ়ি যাব বুলি আশা ৰাখিছোঁ, আৰু লগতে মই আপোনাক লৈ এই জাৰ্ণিটো আগবাঢ়ি যাম। কিন্তু আজি যিহেতু বেছি দীঘলীয়া নকৰোঁ, আমি আগৰ পৰ্যায়লৈ আৰু আমি আৰু এপিছ'ডছ লৈ আহিম। হয়, খুব সোনকালে আপোনালোকে পাব। আৰু মেডিটেশ্যন কেনেকৈ কৰে, আমি মেডিটেশ্যনৰ প্ৰক্ৰিয়াবিলাকো আমি শিকিম, আমাৰ সকলো ষ্টেপ বাই ষ্টেপ আমি যাম। তো আজিৰ কাৰণে লৈছোঁ আপোনাৰ পৰা বিদায়। আৰু মই দৰ্শকক ক'ব বিচাৰিম, মই যিমান সম্ভৱ পাৰোঁ আপোনালোকক, আপোনালোকৰ সৈতে মই একাত্ম হৈ পেলাই আপোনালোকৰ প্ৰশ্ন যিমানখিনি আছে মই লৈ যাব বিচাৰিম, শুধৰণি কৰি পেলাই মোৰ অনুভৱৰ আধাৰত। গতিকে আপোনালোকে যদি কিবা এইখিনি কওঁতে অকণমান যদি আপোনালোকৰ মনত লাগিছে আমাক বেয়া নাপাব, কাৰণ ধৰক এইটো এটা জাৰ্ণি জাৰ্ণি হয়। আৰু যিহেতু আপোনালোকে আমাৰ অনুষ্ঠানটো কাকোৱালি লৈছে, আৰু আপোনালোকৰ মনত যদি কিবা প্ৰশ্ন থাকে আমাক মেছেজ কৰি আপোনালোকে লিখিব পাৰে। হয়, মেছেজ কৰি লিখিলে আমাৰ এই জাৰ্ণিটো আগুৱাই নিয়াত আমাৰ সহায় হ'ব, আৰু আপোনালোকৰ প্ৰশ্নই আমাক আগবঢ়াই নিয়াত, আমাৰ কিছুমান হেৰি কৰাত আমাক বহুত সহায় কৰিব নিশ্চয় মই বিচাৰিম। কাৰণ মই বিচাৰোঁ যদি প্ৰশ্ন নাথাকে আপোনালোকৰ, সমালোচনা হ'লেও মই বেয়া নাপাওঁ, বেয়া নাপাওঁ আমি, কাৰণ ভালেই ন, আপোনালোকে সমালোচনা বা আপোনালোকে আমাক এইখিনি দেখাই কিয় দিছে, কাৰণ বিচাৰিছে। হয়, আপুনি কোৱাখিনি যিহেতু সকলোৱে বিচাৰিছে কাৰণে আমি এই অনুষ্ঠান কৰিছোঁ, আৰু প্ৰশ্ন কাৰোবাৰ মনত থাকিলে আমাক সুধিব পাৰে, আৰু গতিকে আজিলৈ লৈছোঁ আপোনাৰ পৰা বিদায়, আৰু আগলৈ আমি এনেধৰণে আগবাঢ়ি যাম। তো বহুত বহুত ধন্যবাদ, আৰু আপোনালোকে চেতনীয় ব্লগ চাই থাকিব আৰু মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।